গুড মৰ্ণিং ফ্ৰেণ্ডছ, গ্ৰামাৰ জ্ঞানৰ চেনেলৰ ফালৰ পৰা আৰু এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ, যিটো হৈছে ডিটাৰমিনাছ। প্ৰথমতে আমি জানিম ডিটাৰমিনাছ মানে কি আৰু ইয়াৰ ভাগবোৰ কি আছে। তাৰপিছত আমি আলোচনা কৰিম কোনবোৰ ডিটাৰমিনাছৰ কি অৰ্থ হয়। একচুৱেলি ল'ৰা ছোৱালীবোৰে আমি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে ডিটাৰমিনাছৰ উত্তৰ কৰিব নোৱাৰে। এইকাৰণে কৰিব নোৱাৰে যে যিবোৰ ডিটাৰমিনাছ আছে সেইবোৰৰ অৰ্থই নাজানে। গতিকে কোনো এটা শব্দৰ, কোনো ডিটাৰমিনাছৰ অৰ্থই যদি নাজানে, তেতিয়াহ'লে তাক বাক্যত প্ৰয়োগ কৰাটো একেবাৰে সম্ভৱ নহয়। গতিকে আমি ইয়াত ডিটাৰমিনাছৰ অৰ্থৰ লগতে আমি উদাহৰণবোৰো কৰি যাম। তেতিয়াহ'লে আহক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টি। ডিটাৰমিনাৰ ইজ এ ৱৰ্ড ডেট কামছ বিফৰ এ নাউন টু শ্ব' হাউ দ্য নাউন ইজ বিং ইউজড। অৰ্থাৎ এটা নিৰ্দিষ্ট বাচক শব্দ যিয়ে নাউনৰ আগত বহি সেই নাউনটোৰ সংখ্যা, পৰিমাণ, অৱস্থা, অৱস্থিতি, সম্বন্ধ আদি বুজায়। তেনেকুৱা শব্দই হৈছে নিৰ্দিষ্ট বাচক শব্দ। যেনে ধৰক আমি ক'ব পাৰোঁ এটা কিতাপ বা এখন কিতাপ, তেতিয়া এ বুক বুলি কওঁ আমি, এ ডিটাৰমিনাছ হ'ব। বা ক'ব পাৰোঁ দিছ বুক বা এইটো কিতাপ, এইটো ডিটাৰমিনাছ হ'ব। বা চাম বুকছ, কেইটামান কিতাপ, গতিকে কেইটামান চামটো ডিটাৰমিনাছ হ'ব। বা ক'ব পাৰে মাই বুক, মাইটো এটা ডিটাৰমিনাছ হ'ব। বা ক'ব পাৰে ওৱান বুক, এটা কিতাপ, এইটো ওৱান টু ডিটাৰমিনাছ হ'ব। নাইবা ফাৰ্ষ্ট বুক, প্ৰথম কিতাপ, গতিকে এইটো ডিটাৰমিনাছ হ'ব। তেনেকৈ আমি এই বুক যিটো নাউন আছিলে তাৰ আগত আমি শব্দবোৰ লগালোঁ, সেইবোৰ হৈছে ডিটাৰমিনাছ। ইয়াৰ পিছত আহিছোঁ পাৰ্টছ অফ ডিটাৰমিনাছ, কোনখিনি পাৰ্ট কেইটা ভাগত ভাগ কৰিব পাৰি। ইয়াতে দিয়া আছে এইটো ছয়টা ভাগত আমি ভাগ কৰিব পাৰোঁ। সেইটো হৈছে আৰ্টিকলছ, এ এন ডি, আৰ্টিকল লাইক ডিটাৰমিনাছ, দিছ, ডেট, দিছ, দৌজ, এইবোৰ। আৰু তাৰপিছত কোৱান্টিটেটিভ ডিটাৰমিনাছ, পৰিমাণবোধক, এইবোৰে পৰিমাণ বুজায়, ফিউ, লিটিল, মেনি, মাছ, চাম, ছেভেৰেল, এনি, হাফ, এনাফ ইত্যাদি। তাৰপিছত পজিটিভ ডিটাৰমিনাছ, যিটো হৈছে মাই, আৱাৰ, ইয়ৰ, হিজ, হাৰ, দেয়াৰ, এনেকুৱা। কাৰ্ডিনেল ডিটাৰমিনাছ, যিটো হৈছে ওৱান, টু, থ্ৰী, ফ'ৰ, কাৰ্ডিনেল বুলি ক'লে সংখ্যাবাচক, পজিটিভ বুলি ক'লে সম্বন্ধবাচক বা সম্বন্ধবোধক। আৰু অৰ্ডিনেল ডিটাৰমিনাছ, যিটো হৈছে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ, ক্ৰমবোধক বুলি কোৱা হয়। গতিকে এইকেইটা, এই চাৰিটা আছিলে ডিটাৰমিনাছৰ পাৰ্ট। এতিয়া আমি এই ডিটাৰমিনাছবোৰৰ অৰ্থ আৰু উদাহৰণবোৰ আমি জানিবলৈ চেষ্টা কৰিম। গতিকে ডিটাৰমিনাছ জনাৰ মোৰ বোধেৰে আটাইতকৈ বেষ্ট উপায়টো হৈছে, প্ৰথমতে আমি ডিটাৰমিনাছৰ ডিটাৰমিনাছ যিবোৰ আছে সেই ডিটাৰমিনাছবোৰৰ অৰ্থটো আমি প্ৰথমতে জানি ল'ব লাগিব। আৰু অৰ্থ জনাৰ পাছত আমি সেইবোৰক যদি বাক্যত প্ৰয়োগ কৰিবলৈ শিকোঁ, তেতিয়াহ'লে আমি ডিটাৰমিনাছটো সহজে শিকিব পাৰিম। কিন্তু এনেকুৱা আমি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে ডিটাৰমিনা, মেনি, মাছ, এইবিলাকৰ অৰ্থই নাজানে। তেতিয়াহ'লে অৰ্থই যদি নাজানে, তেতিয়াহ'লে বাক্যত নিশ্চয় প্ৰয়োগ কৰিব নোৱাৰিব। গতিকে আহক আমি প্ৰথমতে কেইটামান পৰিমাণবাচক শব্দ লৈ লওঁ। পৰিমাণবাচক শব্দ বুলি ক'লে আমি কেনেকুৱা বুজোঁ, যে অলপ, বেছি, কম, বহুত, এনেকুৱা শব্দবোৰ আমি ব্যৱহাৰ কৰিব লগা হয়। আমাৰ মাতৃভাষাবোৰত যেতিয়া আমি পৰিমাণবাচক শব্দ কওঁ, যেনে বহুত কওঁ বা অলপ কওঁ, তেতিয়া কিন্তু আমি মাতৃভাষাবোৰত বস্তু এটা গণতি কৰিব পৰা হয় নে নহয় ভাবি চাব লগা নহয়। যেনে বহুত মানুহ কওঁ বা বহুত পানী বুলি কওঁ, তেতিয়া আমি নোহোৱাকৈ কৈছোঁ যে মানুহ গণতি কৰিব পাৰি নে নোৱাৰি বা পানী গণতি কৰিব পাৰি নে নোৱাৰি। কিন্তু ইংৰাজীত যেতিয়াই আপুনি বহুত বুলি ক'বলৈ যাব, তেতিয়া সেই বস্তুটো গণতি কৰিব পৰা হয় নে নহয় আপুনি ভাবিহে ক'ব লাগিব। গতিকে ইয়াতে চাৰিটা আমি পাইছোঁ আছে। প্ৰথমতে মেনি, যিটো গণনা কৰিব পৰা বস্তুৰ বহুত বুজায়। মাছ হৈছে গণনা কৰিব নোৱাৰা বস্তুৰ বহুত বুজায়। লৰ্ডছ অফ মানে হৈছে গণনা কৰিব পৰা বস্তুৰ বহুত বুজায়, অৰ্থাৎ মেনিৰ লগত একেই। আৰু এ লট অফ হৈছে গণনা কৰিব পৰা আৰু নোৱাৰা দুয়োবিধ বস্তুৰ বহুত বুজায়। অৰ্থাৎ ইয়াত যদি আপুনি মন কৰে, তেতিয়াহ'লে গণনা কৰিব পৰা বস্তুৰ বহুত বুজাবলৈ ইয়াত আপুনি তিনিটা ইংৰাজী পাইছে। এইটো হৈছে মেনি, এইটো হৈছে লৰ্ডছ অফ, আৰু এ লট অফ। এ লট অফে দুইটাই বুজায়, গতিকে গণতি কৰিব পৰাৰো বহুত বুজায়। গতিকে তিনিটা, এ লট অফ, লৰ্ডছ অফ আৰু মেনি। আৰু গণতি কৰিব নোৱাৰা বস্তুৰ কাৰণে আপুনি দুটা পাইছে, এটা হৈছে মাছ আৰু এটা হৈছে এ লট অফ। এতিয়া যেতিয়া পৰীক্ষাবোৰত আপোনাৰ প্ৰশ্ন সুধিব এইসমূহ লগাবলৈ, তেতিয়া গণনা কৰিব পৰা বস্তুৰ বহুত লগাবলৈ দিব, তেতিয়া এই তিনিটাৰ ভিতৰত যিকোনো এটা অপশ্যনহে তাত দিয়া থাকিব। তেনেদৰে গণতি কৰিব নোৱাৰা বস্তুৰ হ'লে এই দুটা, মাছ আৰু এ লট অফৰ যিকোনো এটাহে তাত দিয়া থাকিব। গতিকে আপুনি যদি অৰ্থটো বুজি পায়, তেতিয়াহে এনচাৰটো কৰিবলৈ আপোনাৰ সুবিধা হ'ব। যদি কওঁ যে আকাশত বহুত তৰা আছে, তেতিয়াহ'লে তৰাক বুজাইছে বহুত বুলি, গতিকে তৰা নিশ্চয় গণতি কৰিব পাৰি। তৰা গণনা কৰি শেষ কৰিব নোৱাৰিব পাৰি, কিন্তু এটা দুটাকে আমি গণতি কৰিব পাৰিম। গতিকে গণতি কৰিব পৰা হয় তৰা, গতিকে তেতিয়াহ'লে হ'ব দেয়াৰ আৰ মেনি ষ্টাৰ্ছ ইন দ্য স্কাই বুলি ক'লেও হ'ব, দেয়াৰ আৰ লটছ অফ ষ্টাৰ্ছ ইন দ্য স্কাই বুলি ক'লেও হ'ব, বা দেয়াৰ আৰ এ লট অফ ষ্টাৰ্ছ ইন দ্য স্কাই বুলি ক'লেও হ'ব। এতিয়া আপুনি মন কৰিছে যদি মেনি
লর্ডস অফ আর এ লর্ড অফে যেতে গতি করবা বস্তুর বহুত বুঝাব আমি সদায় সেই গতি করবা বস্তুটো বহু বচনত লিখব লাগবে কারণ গণনা করবা বস্তু এটাতক বেশি হলেই সদায় বহু বচন হয় যেহেতু বহুত বলে কোথাও গতি নিশ্চয় এটা নহয় এটাতক বেশিয়ে হয় গতি আমি বহু বচন করে লোক লাগবে কিন্তু গণনা করবা বস্তু যিমানেই না থাকক কিয় যিমানেই বেশি নহক কিয় আমি কেতিয়াও বহু বছর করিব নোৱাৰিম যেনে সাগৰত বহুত পানী আছে বুলি কওঁ তেতিয়ালে দেয়াৰ ইজ মাছ ৱাটাৰ মাত্ৰ হ'ব ৱাটাৰ্ছ নহ'ব গতিকে দেয়াৰ ইজ মাছ ৱাটাৰ ইন দ্য চি এনেকৈ আমি কম গতিকে তাত বহু বচন নালাগে গতিকে আমি ইয়াৰ পৰা আমি জানিব লাগিব যে গণনা কৰিব পৰা বস্তুৰ কাৰণে তিনিটা ইংৰাজী আমি পাম আৰু গণনা বহুত বুজাবলৈ আৰু গণনা কৰিব নোৱাৰাৰ কাৰণে আমি তিনিটা দুটা ইংৰাজী পাইছোঁ মাছ আৰু এ লট অফ আৰু গণনা কৰিব পৰাৰ কাৰণে মেনি লটছ অফ আৰু এ লট অফ এতিয়া আহিছোঁ ছেভেৰেলৈ ছেভেৰেলত দিয়া আছে গণনা কৰিব পৰা বস্তুৰ ভালেমান বুজায় অৰ্থাৎ ভালেমান বুজায় গণনা কৰিব পৰা বস্তুৰ ক্ষেত্ৰত বহুত আৰু কমৰ মাজৰ অৱস্থা অৰ্থাৎ বেছিও নহয় কমো নহয় মাজৰ অৱস্থাটোক আমি ভালেমান বুলি ক'ম এতিয়া ভালেমান বুলি ক'লে আক্ষৰিক ইমান বুলি আমি ক'ব নোৱাৰিম আপোনাৰ কাৰণে বহুত কিমান হয় তাৰ ওপৰত নিৰ্ভৰ কৰিব ভালেমানটো ক'বলৈ যদি এশটামান যদি থাকিলে আপুনি বহুত বুলি কয় তেতিয়াহ'লে পঞ্চাছ ষাঠিটা যদি হয় তেতিয়াহ'লে ভালেমান বুলি ক'ব একেবাৰে কমো নহয় একেবাৰে বেছিও নহয় তাৰ ঠিক মাজৰ অৱস্থা তেনেকুৱাক ছেভেৰেল বুলি কোৱা হয় যেনে ধৰক বহু ভালেমান নাও নদীত ডুবিছিল যদি এনেকৈ কওঁ তেতিয়াহ'লে ছেভেৰেল বোটছিং ইন দ্য ৰিভাৰ এনেকুৱা অৰ্থ বুজাব গতিকে ছেভেৰেল বুলি ক'লেও গণনা কৰিব পৰা বস্তুৰে ভালেমান বুজাব গতিকে নিশ্চয় এটাতকৈ বেছি বুজাব গতিকে ছেভেৰেলৰ পিছতো সদায় বহু বচন আমাৰ থকা হ'ব লাগিব ইয়াৰ পিছত আকৌ আহিছোঁ চাম গণনা কৰিব পৰা আৰু নোৱাৰা দুয়োবিধ বস্তুৰ অলপ কিছুমান কেইখনমান কেইটামান কেইজনমান আদি বুজায় অৰ্থাৎ গণনা কৰিব পৰাই হওক নাইবা নোৱাৰাই হওক দুইবোৰ দুইবিধ বস্তুৰে গণনা কৰিব নোৱাৰা বস্তুৰ ক্ষেত্ৰত অলপ বুজাব আৰু গণনা কৰিব পৰা বস্তুৰ ক্ষেত্ৰত কিছুমান কেইখনমান কেইটামান কেইজনমান আদি বুজাব যেনে ধৰক কেইজনমান ল'ৰাই নদীত সাঁতুৰি আছে বুলি যদি কওঁ তেতিয়াহ'লে চাম বয়েজ ইয়াতো চাম বুলি ক'লে এজনতকৈ বেছি বুজাব গণতি কৰিব পৰা হ'লে তাৰপিছতো বহু বচন লাগিব চাম বয়েজ আৰু চুইমিং ইন দ্য ৰিভাৰ এনেকুৱা হ'ব আকৌ যদি কওঁ যে মোক অলপ চেনি দিয়াচোন বা অকণমান চেনি দিয়াচোন যে অলপ বা অকণমানে চেনিক বুজাইছে চেনি গণতি কৰিব নোৱাৰি গতিকে গিভ মি চাম চুগাৰ এনেকৈ মাত্ৰ হ'ব গিভ মি চাম চুগাৰ যিহেতু চুগাৰ গণতি কৰিব নোৱাৰি গতিকে তাত বহু বচন কৰাৰ দৰকাৰ নাই গতিকে এইকেইটা আছিলে আমাৰ পৰিমাণ বাচক ডিটাৰমিনাৰ তাৰপিছত ইয়াৰ পিছত আৰু দুটা পাম সেইটো হৈছে ফিউ আৰু লিটিল ফিউ তিনিটা থাকে ফিউ এ ফিউ দি ফিউ আৰু লিটিল তিনিটা থাকে লিটিল এ লিটিল দি লিটিল এ ফিউৰ যি অৰ্থ এ ফিউৰ যি অৰ্থ লিটিলৰো একে অৰ্থ এ ফিউৰ যি অৰ্থ এ লিটিলৰো একে অৰ্থ হ'ব দি ফিউৰ যি অৰ্থ দি লিটিলৰো একে অৰ্থ হ'ব মাত্ৰ পাৰ্থক্য থাকিব ফিউবোৰে গণনা কৰিব পৰা বস্তুৰ অৰ্থ বুজায় আৰু লিটিলবোৰে গণনা কৰিব নোৱাৰা বস্তুৰ অৰ্থ বুজায় গতিকে আমি তিনিটা মনত ৰাখিলে বাকী তিনিটা এনে আমাৰ মনত থাকিব ৰাখি মনত থাকিব এতিয়া ফিউ এ ফিউ দি ফিউ বা লিটিল এ লিটিল দি লিটিল এই তিনিটাৰে অৰ্থ হৈছে কম এতিয়া কম বুলি ক'লে কম বুজাবলৈ তিনিটা শব্দ আমাক কিয় লাগে বুলি আপুনি প্ৰশ্ন সুধিব পাৰে কিন্তু এই কমটো একেধৰণৰ কম নহয় তিনি ধৰণৰ বেলেগ বেলেগ কম হয় এতিয়া আমি এই বিষয়ে জানো আহক তেন্তে কৈছোঁ যে ফিউৰ তিনিটা যি ফিউ এ ফিউ দি ফিউ আছে নাইবা লিটিল এ লিটিল দি লিটিল যি লিটিলৰ তিনিটা ভাগ আছে সেই তিনিটাৰে অৰ্থ অৰ্থাৎ ছয়টা ফিউ এ ফিউ দি ফিউ লিটিল এ লিটিল দি লিটিল এই ছয়টাৰে অৰ্থ হৈছে কম ইয়াতে তিনি ধৰণৰ কম আছে কেনেকুৱা কম আছে আমি চাওঁ আহক প্ৰথমটো হৈছে ফিউ এইটো হৈছে গণনা কৰিব পৰা বস্তুৰ অলপ বা কম বুজায় কিন্তু ইমান কম যে প্ৰায় নাই বা নেগেটিভ গণনা কৰিব পৰা বস্তু সচৰাচৰ অলপ বুলি কোৱা নহয় তথাপি আমি বুজিবৰ কাৰণে লিখিছোঁ তাৰমানে একেবাৰে জিৰ' নহয় কিন্তু যিটো একেবাৰে নাই বুলি ক'ব পাৰি আছে কিন্তু কামত নাহে তেনেকুৱা ধৰণৰ পৰিমাণ হ'লে আমি তাক গণনা কৰিব পৰা বস্তুৰ ক্ষেত্ৰত আমি প্ৰায় নাই বুলি ক'ম তেতিয়া ফিউ হ'ব তেনেদৰে লিটিলৰো একেই অৰ্থ ইয়াত এটাও শব্দ চেঞ্জ কৰা নাই এটা শব্দৰ বাদে পৰাটো খালি নোৱাৰা হৈ আছে অৰ্থাৎ গণনা কৰিব নোৱাৰা বস্তুৰ অলপ বা কম বুজায় কিন্তু ইমান কম যে প্ৰায় নাই বা নেগেটিভ ইমান পৰিমাণ যে যাক আপুনি নাই বুলি ক'ব পাৰে সেইটো হ'লে ফিউ বা লিটিল দুইটা একে অৰ্থত ব্যৱহাৰ কৰা হয় গণনা কৰিব পৰা বস্তুৰ ক্ষেত্ৰত ফিউ আৰু গণনা কৰিব নোৱাৰা বস্তুৰ ক্ষেত্ৰত লিটিল গতিকে এই ফিউ আৰু লিটিলে সদায় নেগেটিভ চেঞ্চত বুজায় নেগেটিভ অৰ্থ বুজাব ইহঁতে যেনে ধৰক ফিউ বুলি ক'লে ইমান কম যে যাক নাই বুলি ক'ব পাৰি এতিয়া যদি কওঁ পৃথিৱীত ভুল নকৰা মানুহ দেশ সেইটো যদি কওঁ তেতিয়াহ'লে পৃথিৱীত এনেকুৱা কোনো মানুহ ওলাব পাৰে নেকি যে যি ভুল কৰা নাই আমি নিশ্চয় ক'ব পাৰিম যে তেনেকুৱা মানুহ নাই কিন্তু আমি একেবাৰে আমি কাগজ কলম লৈ ফুৰি ষ্টেটিষ্টিক্স উলিয়াই ফুৰা নাই যে কোনে ভুল কৰিছে কৰা নাই কিন্তু আমি এটা আইডিয়া লগাব পাৰোঁ যে পৃথিৱীত তেনেকুৱা মানুহ চাগে পাবলৈ নাই গতিকে আমি ক'ম যে পৃথিৱীত ভুল নকৰা মানুহ প্ৰায় নাই
দুই চাৰিজন যদিও ওলায় তথাপি কোটি কোটি মানুহৰ মাজত সেই দুই চাৰিজনক আছে বুলি আমি নকম, গতিকে পৃথিৱীত ভুল নকৰা মানুহ প্ৰায় নাই, এনেকৈ অৰ্থ হ'ব। আৰু এটা সহজ উদাহৰণ লৈছোঁ জানিবা, ধৰি লওক স্কুল এখন এদিন খুব ডাঙৰ বৰষুণ দিছিলে, স্কুল এখনত ইমান ল'ৰা ছোৱালী আহিল যে ৰেজিষ্টাৰ কৰি ছুটি দিব লগা হ'ল স্কুলটো। তেতিয়া আমি কি ক'ম যে ল'ৰা ছোৱালী কিমান আহিল বুলি ক'লে, ইমান কম যে ক্লাছেই কৰিব পৰা নগ'ল, তেনে ক্ষেত্ৰত ফিউ ষ্টুডেণ্টছ ৱেৰ প্ৰেজেণ্ট এনেকৈ ক'ব লাগে। ফিউ ষ্টুডেণ্ট মানে ল'ৰা ছোৱালীবোৰ প্ৰায় নাছিলেই, তেনেকুৱা অৰ্থত ফিউ ব্যৱহাৰ হয়। একেই ছেম অৰ্থত আকৌ লিটিল ব্যৱহাৰ হয়, কিন্তু গণতি কৰিব নোৱাৰা বস্তু হ'ব লাগিব। যেনে ধৰক এজন ব্যস্ত মানুহৰ অবাবত নষ্ট কৰিবলৈ ডেস্ক সময় থাকে, এতিয়া ব্যস্ত মানুহ যিহেতু কৈছে গতিকে অবাবত নষ্ট কৰিবলৈ কিমান সময় থাকে আমি ক'ব লাগিব, প্ৰায় নাই, এক দুই মিনিট ওলাব পাৰে, কিন্তু এক দুই মিনিট সময়টোক আমি সময় বুলি নকম। গতিকে এজন ব্যস্ত মানুহৰ অবাবত নষ্ট কৰিবলৈ সময় প্ৰায় নাথাকে, গতিকে সময় গণতি কৰিব নোৱাৰা বস্তু বুলি ধৰা হয়, গতিকে তেনে ক্ষেত্ৰত আমি লিটিল ব্যৱহাৰ কৰিম। গতিকে এইটো ফিউ আৰু লিটিল ইমান কম যে যাক নাই বুলি ক'ব পাৰি, নেগেটিভ চেন্সত ব্যৱহাৰ হয়, গতিকে সেইটো হৈছে ফিউ আৰু লিটিল, দুইটাৰ একে অৰ্থ। ইয়াৰ পিছত আকৌ যাওঁ এ ফিউ আৰু এ লিটিল। এ ফিউ আৰু এ লিটিল দুইটাৰে অৰ্থটো হৈছে অলপ বা কম, যিটো কামত অহা কম, তেনেকুৱা হ'লে সেইটোক গণতি কৰিব পৰা বস্তু হ'লে এ ফিউ, আৰু গণতি কৰিব নোৱাৰা বস্তুৰ ক্ষেত্ৰত এ লিটিল ব্যৱহাৰ কৰা হয়। যেনে ধৰক মই ক'লোঁ যেনিবা মই দোকানৰ পৰা ডেস্ক কিতাপ কিনিলোঁ, তেতিয়াহ'লে কি ক'ম আমি তাতে মই দোকানৰ পৰা কেইটামান কিতাপ কিনিলোঁ, এনেকুৱা অৰ্থ বুজাব। গতিকে কেইটামান বুলি ক'লেতো বেছি নহয়, তেতিয়াহ'লে আই বট এ ফিউ বুকছ ফ্ৰম দ্য মাৰ্কেট, এনেকুৱা অৰ্থ বুজাব। আকৌ যদি চাই লিটিল যদি হয় তেতিয়া গণনা কৰিব নোৱাৰা বস্তুৰ অলপ বা কম বুজায়, সেইটো হ'লে যেনিবা ধৰক মই ভিখাৰীজনক ডেস্ক টকা দিলোঁ, তেতিয়া ডেস্ক টকা দিলোঁ বুলি ভিখাৰীক নিশ্চয় আপুনি 100-200 টকা নিদিয়ে, কেইটামান টকা দিব, আপুনি ক'ব মই ভিখাৰীজনক কেইটামান টকা দিলোঁ। টকাটো যদি মানি বুলি গণতি কৰা হয় তেতিয়া মানি বুলি কোৱা হয়, তেতিয়াহ'লে সেইটো গণতি কৰিব নোৱাৰা বস্তু বুলি ধৰা হয়, ৰুপী বুলি ক'লে গণতি কৰিব পৰা হয়। গতিকে আই গেভ এ লিটিল মানি টু দ্য বেগাৰ, এনেকুৱা অৰ্থ বুজাব। গতিকে তেনেকুৱা ক্ষেত্ৰত আমি লিটিল ব্যৱহাৰ কৰিব পাৰিম। চাম বা এ ফিউ এ লিটিলৰ প্ৰায় একেই অৰ্থ বুজায়, তথাপিও চামে আপেক্ষিকভাৱে এ ফিউ বা এ লিটিলতকৈ অলপ বেছি বুজায়। গতিকে চাম আৰু এ ফিউ বা এ লিটিলৰ অৰ্থ প্ৰায় একেই বুলি ক'ব পাৰে, কিন্তু তথাপি এ ফিউ বা এ লিটিলৰ পৰিমাণতকৈ চামে অলপ বেছিকৈ বুজায়। চাম ইজ এ বিট লাৰ্জাৰ দেন এ ফিউ অৰ এ লিটিল, অৰ্থাৎ ফিউতকৈ বেছি, মেনিতকৈ কম, তেনেকুৱা অৰ্থ আমি চাম ব্যৱহাৰ কৰোঁ, যিটো ফিউতকৈ অলপ বেছি হ'লে আমি চাম বুলি কওঁ। এতিয়া আহিছোঁ ডি ফিউ আৰু ডি লিটিললৈ। ডি ফিউ বুলি ক'লে গণনা কৰিব পৰা বস্তুৰ অলপ বা কম কিন্তু গোটেইখিনি বুজায়, আৰু লিটিলেও একেই অৰ্থ বুজাব, অলপ বা কম কিন্তু গোটেইখিনি বুজাব, কিন্তু গণনা কৰিব নোৱাৰা বস্তুৰ। গতিকে এতিয়া যদি আমি চাওঁ, তেতিয়াহ'লে অলপ আগতে আমি পাইছিলোঁ যে মই দোকানৰ পৰা কেইটামান কিতাপ কিনিলোঁ বুলি পাইছিলোঁ, তাতে কেইটামান কিতাপ হ'লে কিতাপ গণতি কৰিব পৰা বস্তু হিচাপে তাত আমি এ ফিউ লগাইছিলোঁ, কিন্তু সেই বাক্যটোতে যদি আমি অকণমান যোগ দিওঁ, মই দোকানৰ পৰা মোক লগা ডেস্ক কিতাপ কিনিলোঁ বুলি যদি কওঁ, এতিয়া মোক লগা বুলি কোৱাৰ লগে লগে মোকতো বেছি কিতাপ নালাগে, এঠেলা কিতাপটো মোক নালাগে, কেইটামান কিতাপে লাগিব, গতিকে মোক লগা ডেস্ক কিতাপ কিনিলোঁ বুলি কোৱাৰ লগে লগে মোক যিমান লাগিছিল চব কিনা বুজাব, কিন্তু মোক বেছি কিতাপৰ প্ৰয়োজন নাছিল, গতিকে যিমান লাগিছিল চব আনিলোঁ, গতিকে কম কেইটামান কিতাপ লাগিছিল চব আনিলোঁ, তেনে ক্ষেত্ৰত কিতাপ যিহেতু গণতি কৰিব পৰা হয় তেতিয়া তাত দা ফিউ হ'ব। আকৌ দা লিটিলৰ ক্ষেত্ৰত যদি চাওঁ, গণনা কৰিব নোৱাৰা বস্তুৰ অলপ বা কম কিন্তু গোটেইখিনি বুজায়, অৰ্থাৎ এতিয়া কম এটা থাকি গ'ল, অলপ বা কম কিন্তু গোটেইখিনি বুজায়। এতিয়া এনে ক্ষেত্ৰত কি হ'ব, যে অলপ আগতে কৈছিলোঁ মই ভিখাৰীজনক কেইটামান টকা দিলোঁ, এতিয়া মই ভিখাৰীজনক কেইটামান টকা দিলোঁ, টকাটো মানি ধৰিলে গণতি কৰিব নোৱাৰা হ'ব, তেতিয়া কেইটামান বুলি ক'লে এ লিটিল হ'ব। কিন্তু সেই বাক্যটো যদি আমি আৰু অকণমান যোগ কৰোঁ, মই ভিখাৰীজনক মোৰ লগত থকা ডেস্ক টকা দিলোঁ, মোৰ লগত থকা বুলি কোৱাৰ লগে লগে মোৰ লগত যিমান আছিল চব দিয়া বুজাব, মোৰ লগত যদি বহুত টকা আছিলে 200-300-500-1000 টকা আছিল, তেতিয়াতো মই চব তেওঁক ভিখাৰীজনক নিদিম, গতিকে মোৰ লগত থকা টকা দিলোঁ মানে কি, মোৰ লগত এতিয়া টকা নাই মানে তাৰ অৰ্থটো, তেতিয়াহ'লে মোৰ লগত কিমান থাকিলে মই চব দিওঁ, কম কেইটামান থাকিলে দিওঁ, গতিকে মই ভিখাৰীজনক মোৰ লগত থকা টকা দিলোঁ বুলি কোৱাৰ লগে লগে তাত কেইটামান টকা, মোৰ লগত থকা কেইটামান টকা দিলোঁ বুলি কোৱাৰ লগে লগে মোৰ লগত এতিয়া নাই, গতিকে মোৰ লগত যিমান আছিল চব দিয়া বুজাব, তেনে ক্ষেত্ৰত আমি দা লিটিল ব্যৱহাৰ কৰিম। আজিৰ শেষৰ ডিটাৰমিনেশ্যনটোলৈ আহিছোঁ, ইয়াতে কোৱা আছে এনি, এনিয়ে যিকোনো বুজায়, অৰ্থাৎ এনিৰ এটা পাৰ্টিকুলাৰ এটা মিনিং আছে, সেইটো হৈছে যিকোনো, গতিকে এইটো যিকোনোটো আমি জানিব লাগিব, লগতে যিকোনোৰ বাদেও নেগেটিভ আৰু ইণ্টাৰগেটিভ
বাক্যত মেনি মাছ চাম এ ফিউ এ লিটিল আদিৰ সলনি এনি ব্যৱহাৰ কৰা হয়। যিকোনোটো অৰ্থ বুজাই বুজাই তাৰপিছতো নেগেটিভ মানে নট থকা বাক্য বা ন থকা বাক্য নেগেটিভ হ'ব লাগিব আৰু ইণ্টাৰগেটিভ প্ৰশ্নবোধক বাক্যত য'ত আমি মেনি মাছ চাম এ ফিউ এ লিটিল লিখিছিলোঁ তাত আমি এইবোৰৰ ঠাইত আমি এনি লিখিব লাগিব। কিন্তু আপোনালোকক যিহেতু চাৰিটা অপশ্যন দিয়ে দিয়ে প্ৰশ্নবোৰ, গতিকে যদি নেগেটিভ আৰু ইণ্টাৰগেটিভ আছে আৰু এনি অপশ্যন যদি দিয়া আছে এনি হ'ব, কিন্তু যদি এনি দিয়া নাই তেতিয়াহ'লে আমি এইকেইটা তাত অপশ্যনবোৰ থাকিব, মেনি মাছ চাম এফ ইউ এ লিটিল এনেকুৱা অপশ্যন থাকিব, এইটো কিমান পৰিমাণ বুজাইছে গণনা কৰিব পৰা নে নোৱাৰা বুজাইছে এইটো চাই মেলি আমি এইবিলাকৰ পৰাই বাছনি কৰিব লাগিব। কিন্তু পৰাপক্ষে যদি এনি আছে তেতিয়াহ'লে নেগেটিভ আৰু ইণ্টাৰগেটিভ হ'লে আমি তাত এনি লিখোঁ। তেতিয়াহ'লে আমি এতিয়ালৈকে গম পালোঁ যে ডিটাৰমিনেণ্টছ কেইটামানৰ অৰ্থ কি কি হয়, ৰিকেপ এটা কৰি লওঁ। তাতে আমি মেনি আৰু লৰ্ডছ অফ এই দুটা পাইছিলোঁ গণনা কৰিব পৰা বস্তুৰ বহুত বুজায়, মাছে গণনা কৰিব নোৱাৰা বস্তুৰ বহুত বুজায়, আৰু এ লৰ্ড অফে গণনা কৰিব পৰা আৰু নোৱাৰা দুইটাৰে বহুত বুজায়, ছেভেৰেলে ভালেমান বুজায় অৰ্থাৎ বেছিও নহয় কমো নহয় মাজৰ অৱস্থা যিটো ভালেমান এইটো বুজায়। তাৰপিছত চাম চাম বুলি ক'লে গণনা কৰিব পৰা আৰু নোৱাৰা দুইটা বস্তুৰে অলপ বা কিছুমান কেইটামান কেইখনমান কেইজনমান এনেকুৱা অৰ্থ বুজায়। তাৰপিছত আমি তিনিটা ফিউ পালোঁ ফিউ এ ফিউ দি ফিউ আৰু তিনিটা লিটিল পালোঁ লিটিল এ লিটিল দি লিটিল। ফিউ আৰু লিটিলৰ অৰ্থ হৈছে কম আৰু প্ৰায় নাই, ইমান কম যে প্ৰায় নাই অৰ্থ বুজায়। ফিউৱে গণনা কৰিব পৰা আৰু লিটিলে গণনা কৰিব নোৱাৰা। এ ফিউ আৰু এ লিটিল মানে পালোঁ যে অলপ বা কম, ফিউৱে গণনা এ ফিউৱে গণনা কৰিব পৰা এ লিটিলে গণনা কৰিব নোৱাৰা। আৰু দি ফিউ বা দি লিটিল পালোঁ, দি ফিউ বা দি লিটিল মানে আমি পালোঁ যে কম কিন্তু গোটেইখিনি, দি ফিউৱে গণনা কৰিব পৰা বস্তু আৰু দা লিটিলে গণনা কৰিব নোৱাৰা বস্তুৰ। তাৰপিছত আমি এটা পাইছিলোঁ এনি, এনিটো এটা নিজৰ অৰ্থ আছে, এইটো হৈছে যিকোনো, আৰু লগতে নেগেটিভ আৰু ইণ্টাৰগেটিভ বাক্যত পৰিমাণসূচক শব্দবোৰৰ ঠাইত আমি এনি লিখিব লাগে। এতিয়া আমি কেইটামান ইয়াতে প্ৰশ্ন লৈ আহিছোঁ যাতে আপোনালোকৰ বুজিবলৈ সহজ হয়। প্ৰথমটোত দিয়া আছে দা বয় হেজ ডেচ গুড কোৱালিটিজ, অপশ্যনবোৰ দিয়া আছে মেনি মাছ এ আৰু এ লিটিল। এতিয়া যদি ইয়াত চাই গুডৰ আগত ডেচ দিয়া আছে, যদি গুডৰ আগত ডেচ অৰ্থাৎ গুডৰ কাৰণে যদি প্ৰিপজিচন কি ডিটাৰমিনেণ্টছ লিখিব লগা হয় তেতিয়াহ'লে গুডৰ কাৰণে ইয়াত আমি ভেৰি লিখিব লাগিব। এইটো এটা এডজেক্টিভ শব্দ হৈছে ভেৰি, কিন্তু ইয়াত ভেৰিৰ অপশ্যন দিয়া নাই, গতিকে এই যিটো ডিটাৰমিনেণ্টছ লিখিবলৈ সেইটো কোৱালিটিজৰ কাৰণে দেখিছে ল'ৰাজনৰ ডেচ ভাল গুণবোৰ আছে। ইয়াত আপুনি দেখিছে কোৱালিটিজ বহুবচন হৈ আছে, গতিকে গণনা কৰিব পৰা বস্তুৰহে বহুবচন আছে, গতিকে গণনা কৰিব পৰাৰ ক্ষেত্ৰত মাছ হ'লে গণনা কৰিব নোৱাৰাক বুজায়, এই হ'লে এটা বুলি ক'লে আকৌ বহুবচন নহয়, আকৌ লিটিল যিটো আছে এইটো গণনা কৰিব নোৱাৰা বস্তুৰহে বুজায়। গতিকে ইয়াত মেনি যিটো দিয়া আছে দ্য বয় হেজ মেনি গুড কোৱালিটিজ, গতিকে মেনিটো শুদ্ধ উত্তৰ হ'ব। কিয় মেনিটো হ'ব, যে ইয়াত কোৱালিটিজ বহুবচন দিয়া আছে, গতিকে এইটো গণতি কৰিব পৰা বুজাইছে। আকৌ যদি চাওঁ আই গট ডেচ এনকাৰেজমেণ্ট ফ্ৰম মাই টিচাৰ, মই মোৰ শিক্ষকসকলৰ পৰা ডেচ উৎসাহ পাইছিলোঁ, গতিকে ডেচ উৎসাহ বুলি কোৱাৰ লগে লগে ইয়াতে উৎসাহক বুজাইছে, উৎসাহ যিহেতু গণতি কৰিব নোৱাৰি গতিকে মেনি নাখাটিব, এনি হ'লে যিকোনো অৰ্থ নাই বা নেগেটিভ ইণ্টাৰগেটিভ থাকিব লাগিব, আৰু লৰ্ডছ অফ হ'লে গণনা কৰিব পৰা বস্তুৰে বহুত বুজায়, ইয়াতে যিটো মাছ দিয়া আছে সেই মাছটোৱে গণনা কৰিব নোৱাৰা বস্তুৰ বহুত বুজায়, গতিকে এনকাৰেজমেণ্ট গণতি কৰিব নোৱাৰি, গতিকে মই মোৰ শিক্ষকসকলৰ পৰা বহুত সহায় পাইছিলোঁ হ'লে সহায়টো বহুত সহায় নহয় উৎসাহ পাইছিলোঁ আছে, উৎসাহ যিহেতু গণতি কৰিব নোৱাৰি গতিকে মাছ হ'ব। তাৰপিছতে চাইছোঁ দেয়াৰ ৱেৰ ডেচ পিপুল ইন দ্য ফেয়াৰ, ফেয়াৰ বুলি ক'লে মেলা বুজায়, মেলাৰ ডেচ মানুহ আছিল, গতিকে মেলা এতিয়া মাছ যিটো আছে সেইটোৱে গণনা কৰিব নোৱাৰা বস্তুক বুজায়, কিন্তু ইয়াত পিপুল দিয়া আছে পিপুল গণতি কৰিব পাৰি, গতিকে মাছ নহ'ব। ফিউ বুলি ক'লে গণতি কৰিব পৰা বস্তুৰ প্ৰায় নাই বুজায়, মেলাত ডেচ মানুহ আছিল বুলি যেতিয়া কোৱা হৈছে, মেলা বুলি ক'লেতো মানুহ বহুতেই থাকিব, গতিকে ফিউ প্ৰায় নাই বুজায় এইটো নহ'ব। লিটিল বুলি ক'লেতো গণতি কৰিব নোৱাৰা বস্তুকে বুজায়, ইয়াত পিপুল দিয়া আছে গতিকে এইটো নাখাটিব। এ লট অফ বুলি ক'লে গণনা কৰিব পৰা আৰু নোৱাৰা দুইটাৰে বহুত বুজায়, গতিকে মেলাত বহুতো মানুহ আছিল হ'লে গণতি কৰিব পৰা পিপুল থাকিলেও এইটো দুইটাই বুজায়, গতিকে এ লট অফটো শুদ্ধ উত্তৰ হ'ব। আকৌ যদি চাওঁ আই টুক হাৰ ডেচ ইট টুক হাৰ ডেচ ডেইজ টু ৰিকভাৰ ফ্ৰম হাৰ চকৰ পৰা সকাহ পাবলৈ তাইৰ ডেচ দিন লাগিছিল, এটা দিনৰ কথা কৈছে বহুবচনো কৰা আছে, গতিকে ইয়ে গণনা কৰিব পৰা ডেইজ দিয়া আছে, গতিকে মাছ হ'ব নোৱাৰিব। দা ফিউ বুলি ক'লে গোটেইখিনি বুজাব লাগিব, গোটেইখিনি বুজাবলৈ কোনো অপশ্যন দিয়া নাই। দা লিটিল বুলি ক'লে গণনা কৰিব নোৱাৰাক বুজাব, গতিকে এইটোও নাখাটিব। ছেভেৰেল আছে ভালেমান বুজায় এইটোৱে, গতিকে তাইৰ চকৰ পৰা ৰিকভাৰ হ'বলৈ ভালেমান দিন লাগিছিল, গতিকে এইটো গণনা কৰিব পৰা বস্তুৰ ভালেমান বুজায়, গতিকে ডেইজ বহুবচন কৰা আছে, গতিকে ইয়াত
সেভেরেড হব। ইয়ার পাশে আছে মেনি গেস্ট ওয়ার ইনভাইটেড, বহুতো আলহী মতা হয়েছিল বাট অনলি ডেস টার্ন আপ, কিন্তু ডেসে আহিল। এতিয়া বহুতো আলহী মতা হয়েছিল কিন্তু মাত্র কেজনমানে আহিল বুঝাব, গতি ইয়াত অপশন দিয়া নাই, গতি আপনাদের ভাবিব পারে কি হব, বহুতো আলহী মতা হয়েছিল কিন্তু ডেস আহিল বুলি কলে মাত্র কেজনমানে আহিল বুঝাব, গতি কেজনমান বুলি কলে ইয়াত আলহীর কথা বুঝবা হয়েছে, গতি আলহী গন্তি করিব পারি, গতি সেকারণে ইয়াত অনলি এ ফিউ টার্ন আপ হব। নেক্সট, দ্য মেন ইজ ভেরি ইল, মানুষজন বড় বেমারি বাট স্টিল কিন্তু এতিয়াও দেয়ার ইজ ডেস হোপ অফ ইজ রিকভারি, মানুষজন খুব বেমারি তথাপি এতিয়াও রিকভার হওয়ার ডেস আশা আছে, গতি বহুতো বেমারি থাকলেও কিন্তু এতিয়াও বলে কোয়ার লগে আমি কি বুঝি, মানুষজন খুব বেমারি তথাপিও তেওঁৰ আৰোগ্য লাভৰ আশা অলপ আছে বুজাব, গতিকে আশা ইয়াত যিহেতু হোপক বুজাইছে আশা গন্তি কৰিব নোৱাৰি, গতিকে ইয়াত ফিউটো নাখাটিব, লিটিল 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 হ'ব, লিটিল বুলি ক'লে প্ৰায় নাই বুজায়, কিন্তু ইয়াত তথাপিও অলপ আশা আছে বুজাইছে, অলপ বুজাইছে, গতিকে এ লিটিল হ'ব, উত্তৰটো দি লিটিল হ'বলৈ ইয়াত গোটেইখিনি বুজাব লাগিছিল কিন্তু তেনে অপশ্যন ইয়াত দিয়া নাই, গতিকে দ্য মেন ইজ ভেৰি ইল, মানুহজন খুব বেমাৰী তথাপিও তেওঁৰ বচাৰ আশা অলপ আছে বুজাব, কিন্তু সেই একেধৰণৰ বাক্য ইয়াতে দিয়া আছে, দ্য মেন ইজ ভেৰি ইল, মানুহজন বৰ বেমাৰী সেয়েহে, চ' সেয়েহে দেয়াৰ ইজ ডেছ হোপ অফ ইজ ৰিকভাৰী, তেওঁৰ আৰোগ্য লাভৰ ডেছ আশা আছে। এতিয়া মানুহজন বৰ বেমাৰী সেয়েহে বুলি কোৱাৰ লগে লগে আমি কি বুজিম, যে তেওঁৰ বচাৰ আশা নাই এনেকুৱা অৰ্থ বুজাব, কিন্তু আমি একেবাৰে নাই বুলিও ক'ব নোৱাৰোঁ, কিয়নো মানুহটো যেতিয়ালৈকে জীয়াই আছে গতিকে তেওঁৰ আশাটো অলপ নহয় অলপটো থাকিবই, গতিকে কিন্তু এনেকুৱা অৰ্থ কি বুজাইছে ইয়াত, যে প্ৰায় নাই অৰ্থ আমি ক'ব লাগিব, মানুহজন বৰ বেমাৰী সেয়েহে তেওঁৰ বচাৰ আশা প্ৰায় নাই হ'ব, আশা যিহেতু গন্তি কৰিব নোৱাৰি গতিকে প্ৰায় নাই হ'লে লিটিল খাটিব। আকৌ হি হেজ টু ৰান হিজ ফেমিলি উইথ ডেছ ৰুপিজ হি আৰ্ণছ, তেওঁ উপাৰ্জন কৰা ডেছ টকাৰে তেওঁৰ পৰিয়ালটোক চলাব লাগে, গতিকে তেওঁ উপাৰ্জন কৰা বুলি ইয়াতে দিয়া আছে, তেওঁ উপাৰ্জন কৰা বুলি কোৱাৰ লগে লগে তেওঁ বেছি উপাৰ্জন নকৰে, কম উপাৰ্জন কৰে, গতিকে সেই চব টকাৰে চলিব লাগে, এনেকুৱা অৰ্থ বুজোৱা হৈছে, গতিকে ৰুপিজ ইয়াত মানি দিয়া নাই, ৰুপিজ দিছে মানি দিলে গন্তি কৰিব নোৱাৰা হ'ব, ৰুপিজ দিহেতু দিয়া আছে গন্তি কৰিব পৰা বস্তু, তেওঁ উপাৰ্জন কৰা চব বুজাইছে, গতিকে ইয়াত ডি ফিউ হ'ব। আকৌ ডেছ ৱমেন কেন ডু দিছ, ডেছ মহিলা এইটো কৰিব পাৰে, এতিয়া ডেছ মহিলা এইটো কৰিব পাৰে বুলি কওঁতে ইয়াত বহুতো মহিলায়ে হ'ব, কিছুমান মহিলায়েও হ'ব, ইয়াত চাওঁচোন অপশ্যনবোৰ, এতিয়া চাম আছে, চাম হ'লে কেইজনীমান অৰ্থ বুজাব, কেইজনীমান মহিলাক বুলি কোৱাৰ লগে লগে ইয়াত বহুবচন বুজাব কেইজনীমান হ'লে, কিন্তু ৱমেন বানানটো যদি চাইছে ডাব্লিউ এম এ এন দিয়া আছে, এম ই এন দিয়া নাই, যদি এম ই এন দিয়া হ'লে তেতিয়া চাম লগাব পাৰিলোহেঁতেন, এইবোৰ দিয়া আছে মেনি, বহুতো মহিলা এইটো কৰিব পাৰে অৰ্থ হ'ব, তেতিয়া বহুতো মহিলা বুলি ক'লে এইটো বহুবচন হ'ব লাগিছিল, কিন্তু এম এ এন আছে, এফ ইউ বুলি ক'লে কেইজনীমান মহিলা এইটো কৰিব পাৰে এইটোও হ'লেহেঁতেন, কিন্তু ইয়াত কেইজনীমান বুলি ক'লে বহুবচন হ'ব, গতিকে এইটো নাখাটে, গতিকে থাকিলে আমাৰ এনি, এনি হ'লে যিকোনো মহিলা এইটো কৰিব পাৰে এনেকুৱা অৰ্থ বুজাব, গতিকে সেইকাৰণে ইয়াত এনি হ'ব, কিন্তু এই ৱমেনটো যদি একবচন যদি উইমেন বহুবচন এম ই এন কৰি দিয়া হ'লে তেতিয়াহ'লে এই তিনিটা যিকোনো এটা শুদ্ধ হ'লহেঁতেন। আই ডণ্ট হেভ ডেছ মানি উইথ মি, মোৰ লগত ডেছ টকা নাই, ইয়াত যিহেতু অপশ্যনবোৰো দিয়া হোৱা নাই, আপুনি নিজে অনুমান কৰি লওক, আই ডণ্ট হেভ ডেছ মানি উইথ মি, যিহেতু নেগেটিভ দিয়া আছে গতিকে মোৰ লগত কোনো টকা নাই এনেকুৱা অৰ্থ বুজাইছে, নেগেটিভ আছে গতিকে ইয়াত সেইকাৰণে আমি এনি লিখিব পাৰিম। আকৌ শেষৰটো যদি চাই কেন ইউ গিভ মি ডেছ মানি, তুমি মোক ডেছ টকা দিব পাৰিবানে, এতিয়া এইটো যিহেতু প্ৰশ্নবোধক বাকী আছে গতিকে ইয়াত এনি থকা হ'লে আমি এনি লিখিলোহেঁতেন, কিন্তু যিহেতু এনি দিয়া নাই গতিকে ইয়াত কিমান পৰিমাণ বুজাইছে আৰু গণনা কৰিব পৰা নে নোৱাৰে সেইটো আমি চাই লিখিব লাগিব, কেন ইউ গিভ মি ডেছ মানি, তুমি মোক অলপ টকা দিব পাৰিবানে, এনেকুৱা অৰ্থ বুজাইছে, গতিকে ইয়াত মেনি নাখাটিব, টকা গন্তি কৰিব নোৱাৰি, লিটিল হ'লে প্ৰায় নাই অৰ্থ বুজাব, ইয়াত টকা খুজিছে যেতিয়া নেগেটিভ কিয় খুজিব, এফ ইউ হ'লে গন্তি কৰিব পৰা বস্তু বুজাব, গতিকে চাম যিটো আছে সেইটো কেইটামান টকা বুজাব, গতিকে তুমি মোক কেইটামান টকা দিব পাৰিবানে, এনেকুৱা অৰ্থ হৈ আছে, গতিকে এয়া জাষ্ট কেইটামান উদাহৰণ দিলোঁ আপোনালোকক, যিখিনি আজি আমি শিকিলোঁ, খুব লৰালৰিকৈ আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ, অলপ ভুল ভ্ৰান্তি যদি কিবা হৈছে তেতিয়া ক্ষমা কৰিব, তেন্তে আজিলৈ আহিছোঁ, আপোনাৰ দিনটো শুভ হওক, ধন্যবাদ।